Hello and welcome to Area Adda. Today we will going to start a new initiative, that is MCQ discussion. So as we know, prelims exam is very nearer, so we have to study in a very concise or very fruitful manner. So for that I am coming up with Geography MCQ discussion, and this session we will discuss in three separate videos. First, in this slide or in this class we will discuss our physical geography. Next we will discuss Indian geography, and in the last we will discuss world geography. So in this video lecture series we will discuss all the three important topic of the geography with concept. ঠিক আছে, so আমি যেখিনি এই জিওগ্ৰাফি সিরিজটো ডিসকাস কৰিম, আমি মেইনলি আপোনাৰ MCQ বেস কৰিম, কিন্তু MCQ লগে লগে আমি কনসেপ্টখিনি চাই যাম। ঠিক আছে, টপিকটো তো লেটস স্টার্ট। সো আমি যদি সিলেবাসটোৰ বিষয়ে চাও বা আমাৰ জিওগ্ৰাফিত কি কি আমাৰ সিলেবাস আছে, তেতিয়াহলে ফিজিক্যাল জিওগ্ৰাফি এইকেইটা চ্যাপ্টাৰ, দেন ক্লাইমেটলজি, দেন ওশানোগ্ৰাফি, দিস থ্রি আন্ডার ফিজিক্যাল জিওগ্ৰাফি, দেন আপোনাৰ Indian geography and world geography. So first question, we will start from a easy question. ঠিক আছে, আমি দো এনেকুৱা টাইপ অফ question examত নাহে, ঠিক আছে, কিন্তু আমি start কৰিম from very easy. ঠিক আছে, so which theory explain the origin of the universe from a singularity? Nebular hypothesis, steady state theory, big bang theory and string theory. আপোনালোকে কমেন্টত জনাব। ঠিক আছে, so let's start. So এই যেটো আপোনাৰ বিগ বেং থিওরি হয়, আমি যদি থিওরি রিলেটেড টু অরিজিন অফ ইউনিভার্স এটা হয় আর্লি থিওরি। তো আর্লি থিওরি মেইনলি আপোনাৰ ইমানুয়েল কান্টৰ যেটো আপোনাৰ নেবুলার হাইপোথেসিস থিওরি, ঠিক আছে, ইমানুয়েল কান্ট, তাৰপিছত আপোনাৰ বাইনারি থিওরি, ঠিক আছে, তাৰপিছত আপোনাৰ স্কিমিডিট এন্ড ৱাইজাৰ্স ৰিভিজন, দিজ আর আপোনাৰ কি হয় আর্লি থিওরি। আর মডার্ন থিওরি যদি আমি চাও, দ্যাট ইজ বিগ বেং থিওরি। তো এজ পার মডার্ন থিওরি, আর্থ অরিজিনেট ফ্রম এ সিঙ্গুলারিটি, এটা সিঙ্গল পয়েন্টৰ পৰা আর্থ ইউনিভার্স বা সোলার সিস্টেম ডেভেলপ। ঠিক আছে, এই সিঙ্গুলারিটিত কি হয় আপোনাৰ, দ্যাট ইজ সিঙ্গুলারিটি। আৰু এই সিঙ্গুলারিটিত কি হয়, এক্সট্রিম, ইয়াত আছে এক্সট্রিম এনার্জি, এক্সট্রিমলি হট, ডেন্স, টাইনি বল। ইন 13.8 বিলিয়ন ইয়ার্স এগো কি হয়, ইয়াতে আপোনাৰ এটা ধামাকা হয়। এই ধামাকাটোক কি বুলি কোৱা হয়, বিগ বেং। আৰু এই ধামাকাৰ পৰা বহুখিনি মেটাৰ এনাৰ্জি কি হয় আপোনাৰ ৰিলিজ হয়, আৰু এই মেটাৰ এনাৰ্জিখিনি ধীৰে ধীৰে কি হয় আপোনাৰ একুমুলেট হৈ আপোনাৰ কিহৰ ফৰ্মেশ্যন কৰে, ইউনিভাৰ্সৰ ফৰ্মেশ্যন কৰে। আৰু সেই ইউনিভাৰ্সৰ ভিতৰত আপোনাৰ গেলেক্সিৰ ফৰ্মেশ্যন হয়। ঠিক আছে, আৰু সেই গেলেক্সিৰ ভিতৰত কি হয় আপোনাৰ এইটো ইউনিভাৰ্স, ইয়াৰ ভিতৰত গেলেক্সি, আৰু সেই গেলেক্সিৰ ভিতৰত আপোনাৰ ষ্টাৰ ফৰ্মেশ্যন হয়, আৰু ষ্টাৰ উইথ হেভিং প্লেনেট। ঠিক আছে, তাৰে ভিতৰত আমি এটা গেলেক্সিত বসবাস কৰোঁ, যিটোৰ নাম হ'ল দ্যাট ইজ মিল্কি ৱে গেলেক্সি। কি গেলেক্সি? মিল্কি ৱে। ঠিক আছে, বিলিয়নস অফ গেলেক্সি আছে আপোনাৰ কত, ইউনিভাৰ্সৰ ভিতৰত। ঠিক আছে, মিল্কি ৱে গেলেক্সি, আৰু সেই মিল্কি ৱে গেলেক্সিৰ ভিতৰত বিলিয়নস অফ ষ্টাৰ আছে। তাৰ ভিতৰত এটা আমাৰ ষ্টাৰ, আৰু সেই আমাৰ ষ্টাৰটোৰ নাম হ'ল সান, আৰু সানৰ এৰাউণ্ডত কি আছে, 8 প্লেনেট আছে, আৰু এইটোক আমি কি বুলি কওঁ, আৱাৰ সোলাৰ সিস্টেম। ইজ দ্যাট ক্লিয়াৰ? আৰু সেই থিওৰিটো কোনে দিছিলে, বিগ বেং থিওৰি, সাজেষ্ট ইউনিভাৰ্স। ঠিক আছে, আৰু সেই বিগ বেং থিওৰিটো জৰ্জ লেমেন্টৰে দিছিলে, আৰু তাৰপিছত আপোনাৰ এডউইন হাবেলে কি কৰিছিলে, এইটো আৰু এডভান্স কৰিছিলে। ঠিক আছে, বিগ বেং থিওৰি মনত ৰাখিব। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য এষ্টিমেট এজ অফ দ্য ইউনিভাৰ্স একৰ্ডিং টু বিগ বেং থিওৰি? তো 13.8 বিলিয়ন ইয়াৰ্স এগো কি হয় আপোনাৰ, 13.8 বিলিয়ন ইয়াৰ্স এগো আপোনাৰ বিগ বেং হয়, আৰু বিগ বেংৰ পিছত আপোনাৰ ইউনিভাৰ্স ফৰ্মেশ্যন হয়। ঠিক আছে, ইউনিভাৰ্সৰ পিছত কি হয় আপোনাৰ গেলেক্সি ফৰ্মেশ্যন হয়, আৰু সেই গেলেক্সিৰ পিছত কি হয় আপোনাৰ সোলাৰ সিস্টেম ফৰ্মেশ্যন হয়, আৰু সোলাৰ সিস্টেমত কি আছে, দ্যাট ইজ আপোনাৰ estimated age of the universe according to big bang. তো এই ইউনিভার্স কেতিয়া ফর্মেশন হয়, আপোনাৰ লাস্ট ইয়ার এক্সামত আহিছিলে 4.54 বা 4.5 বিলিয়ন বা 4.6 বিলিয়ন ইয়ার্স এগো। ঠিক আছে, এইটো মনত ৰাখিব, আপোনাৰ আনসার উইল বি 4.6 বিলিয়ন ইয়ার বা 4.5 বিলিয়ন ইয়ার্স এগো। ঠিক আছে, নেক্সট কুৱেশ্যন, হোৱাট, ঠিক আছে, এইটো আমি ডিসকাস কৰিলো, দ্যাট ইজ বি, সরি হোৱাট ইজ দ্য এষ্টিমেট ইউনিভার্স according to big bang? ইউনিভার্সৰ দ্যাট ইজ 13.8, আৰু যদি আমি আৰ্থৰ চাও, ঠিক আছে, দ্যাট ইজ 4.5 বিলিয়ন ইয়ার্স এগো। মনত ৰাখিব 13 বিলিয়ন ইয়ার্স এগত কি হৈছিল, আমাৰ ইউনিভার্স ফৰ্মেশ্যন হৈছিল। নেক্সট কুৱেশ্যন, আপোনাৰ মেইনলি আজিকালি কুৱেশ্যন এনেকুৱা অহা দেখা যায়, ষ্টেটমেণ্ট বেছ উইথ ৰেফাৰেন্স টু দ্য সোলাৰ সিস্টেম কনসিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট। ঠিক আছে, মাৰ্কিউৰি ইজ দ্য হটেষ্ট প্লেনেট ইন দ্য সোলাৰ সিস্টেম। কি মাৰ্কুৰী সবতকে গৰম প্লেনেট নেকি? নেপচুন ইজ দ্য কোল্ডেষ্ট
planet in the solar system? তো answer কি হ'ব 1 2 both 1 and 2 neither 1 and 2 আপোনালোকে কমেন্টত জনাব লেটস তো আমি যদি চাও আমাৰ সোলাৰ সিস্টেম দ্যাট ইজ ইন হিয়াৰ তো সবতকে ওচৰত আছে আৰু সবতকে সৰু প্লেনেট হয় মাৰ্কিউৰি তাৰপিছত আপোনাৰ ভিনাছ তাৰপিছত আপোনাৰ মাৰ্স আৰু তাৰপিছত আপোনাৰ আৰ্থ আৰু এই চাৰিটা প্লেনেটক কি বুলি কোৱা হয় ইনাৰ টেৰেষ্ট্ৰিয়েল প্লেনেট কোৱা হয় কিয় কাৰণ ইয়াত আপোনাৰ টেৰেষ্ট্ৰিয়েল আছে ঠিক আছে এই দুটা প্লেনেট কি বুলি কোৱা হয় আপোনাৰ গেছ জায়ান্ট বুলি কোৱা হয় ইউৰেনাছ আৰু নেপচুন সৰি জুপিটাৰ আৰু সেটাৰ্ন আৰু এই দুটা প্লেনেটক কি বুলি কোৱা হয় ইউৰেনাছ আৰু নেপচুনৰ আইসি জায়ান্টস ঠিক আছে এখিনি কি হয় জায়ান্ট হয় ঠিক আছে তো কি কৈ আছে মাৰ্কিউৰি ইজ দ্য হটেষ্ট প্লেনেট ইন দ্য সোলাৰ সিস্টেম কি মাৰ্কিউৰি সবতকে গৰম প্লেনেট নেকি সো আমি জানো যে মাৰ্কিউৰি সবৰ ওচৰত হয় বাট সবতকে হটেষ্ট প্লেনেট নহয় কাৰণ যেনেকুৱা মাৰ্কিউৰি আছে মাৰ্কিউৰি সাইডত কোনো এটমস্ফিয়াৰ নাই আৰ্থ যদি আমি চাও তেনিয়াহলে আৰ্থত কি আছে সাইডত এটমস্ফিয়াৰ আছে তো সেই এটমস্ফিয়াৰৰ কাৰণে কি হয় আৰ্থৰ এটমস্ফিয়াৰে দিনত অহা পোহৰ বা সূৰ্যৰ ৰশ্মি কি কৰিলে ট্ৰেপ কৰিলে আৰু ট্ৰেপ কৰাৰ কাৰণে কি হয় ৰাতি আপোনাৰ এটা মডাৰেট টেম্পাৰেচাৰ আমি দেখিবলৈ পাওঁ কিন্তু মাৰ্কিউৰি কি হয় দিনততো বহুত বেছি গৰম পায় কিন্তু ৰাতি হলে ইয়াত এটমস্ফিয়াৰ নথকাৰ কাৰণে আপোনাৰ কি হয় গৰমখিনি গুচি যায় কিন্তু ভিনাছৰ কি আছে এটমস্ফিয়াৰ আছে সো ভিনাছে হিটখিনি ট্ৰেপ কৰি লয় তো এভাৰেজ সবতকে হটেষ্ট প্লেনেট আপোনাৰ ভিনাছ হৈ যায় ঠিক আছে তো মাৰ্কিউৰি হটেষ্ট নহয় আপোনাৰ ভিনাছ ইজ দ্য হটেষ্ট নেপচুন ইজ দ্য কোল্ডেষ্ট প্লেনেট ইন দ্য সোলাৰ সিস্টেম তো নেপচুন সবতকে দূৰত থাকে সো নেপচুন ইজ দ্য কোল্ডেষ্ট প্লেনেট ঠিক আছে নেপচুন ইউৰেনাছ এণ্ড নেপচুন তো আনসার ইজ বি দ্যাট ইজ 2 অনলি ঠিক আছে নেক্সট কোয়েশ্চন হোয়াট হ্যাপেন্ড ডিউরিং লুনার ইক্লিপস তো লুনার ইক্লিপস আর সোলার ইক্লিপস আজি আমি বুঝিবলৈ চেষ্টা কৰিম তো লুনার ইক্লিপসত কি হয় দ্য মুন কামস বিটুইন দ্য আর্থ এন্ড দ্য সান cast a shadow on the earth comes between moon and the sun block the earth light from reaching the moon তো আপোনালোকে কমেন্টত জনাওক what happened during lunar eclipse তো আমি যদি চাও আমি মেইনলি ইয়াতে কনসেপ্টখিনি ডিসকাস কৰিম ঠিক আছে তো সোলাৰ ইক্লিপসত কি হয় আমি সকলোৱে গম পাও যে আৰ্থৰ চাৰিওফালে কোনে ঘূৰে দ্যাট ইজ মুন ঠিক আছে তো মুন যেতিয়া আপোনাৰ সান আৰু আৰ্থৰ মাজত আহি যায় তো এই সানলাইটখিনি কি হয় ব্লক কৰি দিয়ে কিছু টাইমৰ কাৰণে ঠিক আছে আৰ্থত আহিব নোৱাৰে সানলাইট তো ইয়াক আমি সোলাৰ ইক্লিপস বুলি কওঁ ঠিক আছে আপোনালোকে মনত ৰাখিব সানৰ লাইট আহা নাই মানে সোলাৰ ইক্লিপস আৰু লুনাৰ ইক্লিপস কি বুলি কওঁ যেতিয়া এই মুনৰ ভিতৰত আপোনাৰ কি আহি যায় আৰ্থ আহি যায় ঠিক আছে ঠিক আছে ইয়াত আহিলে আপোনাৰ সোলাৰ ইক্লিপস আৰু ইয়াত যেতিয়া আহি যায় তো আৰ্থে কি কৰে মুনত কাৰণ মুনৰ নিজৰ পোহৰ নাই ঠিক আছে চান্দৰ তো সেই কাৰণে এই সূৰ্যৰ পৰা পোহৰখিনি ৰিফ্লেকশন কৰে ঠিক আছে আমি সূৰ্যৰ পোহৰটো গৈ মুনত ৰিফ্লেক্ট হয় সেইটো আমি দেখা পাওঁ ঠিক আছে তো যেতিয়া আৰ্থ মুন আৰু সানৰ মাজত আহি যায় তেতিয়া কি কৰে আৰ্থে ব্লক কৰি দিয়ে সানলাইট towards the moon ঠিক আছে আৰু ইয়াক আমি কি বুলি কওঁ that is lunar eclipse বুলি কওঁ ঠিক আছে চন্দ্ৰ গ্ৰহণ আৰু ইয়াক আমি কি বুলি কওঁ সূৰ্য গ্ৰহণ ঠিক আছে তো ইয়াৰ আনসাৰটো হ'ব সি the earth comes between moon and the sun ঠিক আছে happen during lunar eclipse ঠিক আছে তো lunar eclipse কি হয় আৰু solar eclipse কি হ'ব the moon come between earth and sun এটো আপোনাৰ solar eclipse হ'ব ঠিক আছে এটো মনত ৰাখিব তো এখিনি কিছুমান ফ্যাক্ট আছে আপোনালোকে চাব পাৰে রিলেটেড টু দ্যাট ঠিক আছে ব্লু প্লেনেট কাক কোৱা হয় গ্ৰীন প্লেনেট মৰ্নিং ষ্টাৰ কাক কোৱা হয় স্মলেষ্ট প্লেনেট মাৰ্কুৰী স্মলেষ্ট স্যাটেলাইট ডিওমস ঠিক আছে অনলি স্যাটেলাইট উইথ এন এটমস্ফিয়াৰ লাইক আৰ্থ টাইটান ঠিক আছে নেক্সট আপোনাৰ এটা কোৱেশ্চন দা জিওলজিক্যাল টাইম স্কেলৰ পৰা why is the carboniferous period named as such ঠিক আছে তো কার্বনিফেরাস পিরিয়ড কিয় এইটো নামেৰে জনা যায় ইট ওয়াজ কার্বনিফেরাস নামেৰে ইট ওয়াজ a time of high volcanic activity it was characterized by extensive coal deposit it was marked by the extinction of marine life it was period of rapid climate change ঠিক আছে তো এইটো সময়ত কার্বনিফেরাস পিরিয়ডত আমি যদি চাও আপোনাৰ জিওলজিক্যাল টাইম স্কেল সবৰ ফাৰ্স্টত কি আছিল প্ৰি কেম্ব্ৰিয়ান এৰা ঠিক আছে আৰু প্ৰি কেম্ব্ৰিয়ান এৰাৰ পিছত আহে কেম্ব্ৰিয়ান অৰ্ডোভেচিয়ান সিলুৰিয়ান ডেভনিয়ান আমি যিমান ওপৰ ফালে গৈ আছো আপোনাৰ এটো হয় পেলোজোইক এটো হয় মেসোজোইক আৰু এটো হয় সিনোজোইক এৰা ঠিক আছে আৰু তাৰ পিছত আপোনাৰ মেসোজোইকত আপোনাৰ মেইনলি ট্ৰায়াসিক ঠিক আছে তাৰ পিছত জুৰাসিক কি বুলি কোৱা হয় এজ অফ ডাইনোসৰ আৰু ক্ৰেটেচিয়াছ আপোনাৰ এক্সটিংশন অফ ডাইনোসৰ তাৰ পিছত আপোনাৰ পেলোজিন নিওজিন এটো কি বুলি কোৱা হয় টাৰ্চিয়াৰি পিৰিয়ড আৰু এই টাৰ্চিয়াৰি পিৰিয়ডত কি হয় মেইনলি আপোনাৰ হিমালয়াৰ ফৰ্মেশন হয় ঠিক আছে তাৰ পিছত কোৱাটাৰ্নাৰী বৰ্তমান কোৱাটাৰ্নাৰী চলি আছে কোৱাটাৰ্নাৰীত কি আছে হলোচিন এণ্ড প্লিস্টোচিন হলোচিনত আমি আছো আৰু প্লিস্টোচিন আগৰ এজটো বুলি কোৱা হয় প্লিস্টোচিন ঠিক আছে তো এটো মনত ৰাখিব তো আপোনাৰ এই সময়ত কার্বনিফেরাস পিরিয়ডৰ সময়ত আপোনাৰ কি হৈছে লাৰ্জ ভেজিটেশন went below the earth ঠিক আছে
আৰ্থৰ তলত গৈছিল আৰু গৈ কি হৈছিল কৌলৰ ফৰ্মেশ্যন হৈছিল ঠিক আছে আৰু সেই পিৰিয়ডত বহুত বেছি বৰ্তমান যিখিনি কৌল আমি এক্সপ্লোৰ কৰোঁ মেইনলি ইন ডেট টাইম পিৰিয়ড কি হৈছিল ফৰ্মেশ্যন হৈছিল ঠিক আছে নেক্সট কুৱেশ্যন ৰিগাৰ্ডিং টু দ্য ইণ্টেৰিয়ৰ অফ দ্য আৰ্থ আমি যদি ইণ্টেৰিয়ৰ অফ দ্য আৰ্থটো চাওঁ তেতিয়াহ'লে এই ষ্টেটমেণ্ট কেইটা কোৱা দ্য ফ'কাছ অফ দ্য আৰ্থ ইজ লোকেটেড অন দ্য আৰ্থ ছাৰ্ফেচ দ্য এপিচেণ্টাৰ ইজ দ্য পইণ্ট ইনচাইড দ্য আৰ্থ ক্ৰাষ্ট হোৱেৰ দ্য আৰ্থকুৱেক অৰিজিনেটছ তো কোনটো ষ্টেটমেণ্ট ইয়াত আপোনাৰ কাৰেক্ট হ'ব অনলি ষ্টেটমেণ্ট 1 অনলি ষ্টেটমেণ্ট 2 both statement are true both statement are false ঠিক আছে তো আমি যদি চাওঁ কি হয় আমাৰ প্লেট টেকটনিকৰ ফলত কি হয় আপোনাৰ আৰ্থকুৱেক ফৰ্মেশ্যন হয় তো য'ৰ পৰা ফৰ্মেশ্যন হয় তাক কি বুলি কোৱা হয় ফ'কাছ ফ'কাছক আৰু এটা নামেৰে জনা যায় হাইপ'চেণ্টাৰ ঠিক আছে হাইপ'চেণ্টাৰ আৰু য'ত এইটো আপোনাৰ আৰ্থৰ ছাৰ্ফেচত আৰ্থ ছাৰ্ফেচত য'ত চবতকৈ বেছি ইয়াক কি কৰা হয় আপোনাৰ ইয়াৰ প্ৰাবল্য দেখা যায় তাক আমি কি বুলি কওঁ এপিচেণ্টাৰ ঠিক আছে আপোনালোকে নিউজত যদি চায় তেতিয়াহ'লে মেইনলি নিউজত আহে যেন এপিচেণ্টাৰ এন আৰ্থকুৱেক অফ 5.8 ৰিক্টাৰ স্কেল হেপেণ্ড জাষ্ট এণ্ড দ্য এপিচেণ্টাৰ ইজ এপিচেণ্টাৰ ইন তেজপুৰ মানে তেজপুৰৰ ছাৰ্ফেচত বা তেজপুৰ এৰিয়াত চবতকৈ বেছি কি কৰা হৈছে আপোনাৰ ৰিক্টাৰ স্কেলত ইয়াৰ আপোনাৰ ভেলুটো আহিছে ঠিক আছে তো ওপৰৰ পইণ্ট ছাৰ্ফেচক এপিচেণ্টাৰ আৰু তলত আণ্ডাৰ দ্য আৰ্থ ঠিক আছে আমি যদি আৰ্থটো চাওঁ তেতিয়াহ'লে ইয়াত হয় ফ'কাছ ঠিক আছে আৰু ফ'কাছৰ ওপৰত যিটো পইণ্ট হ'ব দেট ইজ ইন এপিচেণ্টাৰ ঠিক আছে তো সেইকাৰণে বোথ ষ্টেটমেণ্ট আৰ ফলছ কাৰণ ফ'কাছটো আৰ্থকুৱেক লোকেটেড ছাৰ্ফেচত নহয় এইটো ভিতৰত থাকে আৰু এপিচেণ্টাৰটো আপোনাৰ ইনচাইড দ্য আৰ্থত নাথাকে এইটো ওপৰত থাকে চ' বোথ ষ্টেটমেণ্ট আৰ ফলছ ঠিক আছে চ' ডি ইজ দ্য কাৰেক্ট আনচাৰ নেক্সট আপোনাৰ গুটেনবাৰ্গ ডিছকনিটি ছেপাৰেট তো আমি সকলোৱে জানো যে আৰ্থত কি আছে আৰ্থৰ যিটো ক্ৰাষ্ট আছে বা আৰ্থৰ ইণ্টেৰিয়ৰ আছে এইটো ডিফাৰেণ্ট যেনেকৈ ইয়াত আছে আপোনাৰ দেট ইজ দিছ ইজ আপোনাৰ আৰ্থৰ ক্ৰাষ্ট কি হয় আৰ্থৰ ক্ৰাষ্টৰ আপোনাৰ ডিফাৰেণ্ট আছে ঠিক আছে চ' এইটো আৰ্থ ক্ৰাষ্ট বুলি ধৰিব পাৰি এইটো হয় আপোনাৰ মেণ্টেল ঠিক আছে মেণ্টেলত আকৌ দুটা ভাগ আছে দেট ইজ আপাৰ মেণ্টেল এণ্ড লোৱাৰ মেণ্টেল আৰু এইটোক আপোনাক কি বুলি কওঁ কৌৰক আকৌ দুটা কৌৰ আছে দেট ইজ আপোনাৰ আউটাৰ কোৰ অৰ ইনাৰ কোৰ তো এইবিলাকৰ মাজত যিটো ডিছকণ্টিনিউটি বা যিটো গেপ সেইটোক আমি ডিছকণ্টিনিউটি জানো ঠিক আছে তো গুটেনবাৰ্গ ডিছকণ্টিনিউটি কি হয় আপোনাৰ দেট ইজ লোৱাৰ মেণ্টেল ফ্ৰম আউটাৰ কোৰ ঠিক আছে তো আমি ডিছকণ্টিনিউটিখিনি চাই লওঁ এইটো আমাৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হয় ঠিক আছে তো যিটো ক্ৰাষ্ট আৰু আপাৰ মেণ্টেল ইয়াৰ যিটো ডিছকণ্টিনিউটি তাক আমি মহ ডিছকণ্টিনিউটি বুলি কওঁ ঠিক আছে এইটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আপোনাৰ ঠিক আছে লোৱাৰ ক্ৰাষ্ট সৰি আপাৰ ক্ৰাষ্ট আৰু লোৱাৰ ক্ৰাষ্টৰ ভিতৰতো আপোনাৰ আপাৰ এণ্ড লোৱাৰ ক্ৰাষ্ট এইটো কনৰাড ঠিক আছে কনৰাড আৰু লোৱাৰ কাষ্ট এণ্ড আপাৰ মেণ্টেল এইটোক কি বুলি কোৱা হয় মহৰ ডিছকণ্টিনিউটি ঠিক আছে আপাৰ মেণ্টেল এণ্ড লোৱাৰ মেণ্টেল যিটো আপোনাৰ আপাৰ মেণ্টেল আৰু লোৱাৰ মেণ্টেল সেইটোক কি বুলি কোৱা হয় আপোনাৰ ৰেপিটি ঠিক আছে আউটাৰ কোৰ ইনাৰ কোৰ গুটেনবাৰ্গ ঠিক আছে CMRGL এইটো মনত ৰাখিব তো CM কনৰাড ঠিক আছে মহ আপোনাৰ বিটুইন লোৱাৰ ক্ৰাষ্ট এণ্ড আপাৰ মেণ্টেল আৰু এইটো আপাৰ মেণ্টেল এণ্ড লোৱাৰ মেণ্টেল ৰেপিটি আৰু গুটেনবাৰ্গ হ'ল আপোনাৰ বিটুইন লোৱাৰ মেণ্টেল এণ্ড আউটাৰ কোৰ ঠিক আছে লোৱাৰ মেণ্টেল আৰু আউটাৰ কোৰ আৰু লেহমেন হ'ল বিটুইন আউটাৰ কোৰ এণ্ড ইনাৰ কোৰ ঠিক আছে CMRGL এইটো মনত ৰাখিব ট্ৰিক্স তেতিয়াহ'লে আপুনি ডিছকণ্টিনিউটি কৰিব পাৰিব এক্সামত ঠিক আছে নেক্সট কুৱেশ্যন আপোনাৰ হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট কাৰেক্টলি ডেছক্ৰাইব দ্য ডিফাৰেঞ্চ বিটুইন P wave এণ্ড S wave তো যেতিয়া আপোনাৰ কি হয় আপোনাৰ কনভেকশ্যনেল কাৰেণ্ট বা কনভেকশ্যনেল কাৰেণ্টৰ ভিতৰত বা প্লেট টেকটনিক হয় তেতিয়া কি হয় এই আৰ্থৰ পৰা আপোনাৰ কি হয় ফ'কাছ পইণ্টৰ পৰা কি হয় P wave প্ৰাইমাৰী ৱেভ আপোনাৰ কি হয় ওলাই আহে ঠিক আছে এজ ৱেল এই প্ৰাইমাৰী ৱেভছৰ লগতে আপোনাৰ কি আহে দেট ইজ S wave ঠিক আছে এইটো হ'ল কোৰ ইনাৰ কোৰ এণ্ড আউটাৰ কোৰ তো P ৱেভছৰ লগে লগে কি হয় আপোনাৰ S ৱেভছো কি হয় ওলাই আহে P ৱেভছৰ পিছত ঠিক আছে ছেকেণ্ডাৰী ৱেভছ বুলি কোৱা হয় সৰি ছেকেণ্ডাৰী ৱেভছ ঠিক আছে ছেকেণ্ডাৰী ৱেভছ ঠিক আছে তাক আমি কি বুলি কওঁ ছেকেণ্ডাৰী ৱেভছ তো এই P wave আৰু S wave এই দুটা কি বুলি কোৱা হয় বডি ৱেভ ঠিক আছে আৰু বডি ৱেভৰ পিছত আপোনাৰ কি হয় দেট ইজ ইন দ্য এপিচেণ্টাৰ এইটো হ'ল ছাৰ্ফেচ ৱেভ তো আমি যদি চেছমিক ৱেভ চাওঁ মেইনলি দুটা চেছমিক ৱেভ আছে এইটো হ'ল ছাৰ্ফেচ ৱেভ আৰু এই দুইটা ৱেভক আমি কি বুলি কওঁ চেছমিক ৱেভ বুলি কওঁ ঠিক আছে চেছমিক ৱেভ কাক কোৱা হয় ৱেভ জেনাৰেটেড ডিউৰিং আৰ্থকুৱেক ঠিক আছে আৰু এই বডি ৱেভক আকৌ দুটা ভাগত বিভক্ত এটা হ'ল P wave প্ৰাইমাৰী এটা হ'ল S wave P ৱেভৰ কি হয় আপোনাৰ স্পীডটো বেছি থাকে ঠিক আছে ফাষ্টাৰ আৰু P wave কি হয় আপোনাৰ সলিড লিকুইডত কি হয় আপুনি ট্ৰেভেল কৰিব পাৰে কিন্তু S wave অনলি সলিড ঠিক আছে আৰু P ৱেভৰ যিটো আপোনাৰ
এই মুভমেন্ট হয় এইটো আপোনাৰ এনেকুৱা আৰু এছ ৱেভৰ আপোনাৰ কি হয় দিস আপোনাৰ প্যারালাল এন্ড পারপেন্ডিকুলার এস ওয়েভ কিন্তু আপোনাৰ পি ওয়েভ অনলি প্যারালাল ঠিক আছে এইটো মনত ৰাখিব তো হুইচ অফ দা ফলোইং স্টেটমেন্ট কারেক্টলি ডেসক্রাইব ডিফারেন্ট বিটুইন পি ওয়েভ এন্ড এস ওয়েভ তো ইয়াত যদি আমি চাও অলরেডি আমি এটো ডিসকাস কৰিলো তো পি ওয়েভ আর ফাস্টার দেন এস ওয়েভ এন্ড ক্যান ট্রাভেল থ্ৰু সলিড লিকুইড এন্ড গ্যাসেস সো বি ইজ দা কারেক্ট আনসার আপোনাৰ পি ওয়েভ কি হয় তিনিটা মিডিয়ামত ট্রাভেল কৰিব পাৰে ঠিক আছে আৰু এটো ফাস্টার হয় তো পি ওয়েভ আর স্লোৱাৰ নহয় P wave faster হয় S wave are faster than S wave faster or slower হয় S wave are slower than P waves yes and can travel through a solid nature S wave solid liquid gasৰ মাজে যাব নোৱাৰে only P wave can ঠিক আছে তো next question what is the following statement is true ঠিক আছে তো এটো আমাৰ প্লেট টেকটনিকৰ হয় divergent boundaries are site of significant volcanic activity কি divergent প্লেটৰ সাইটত কি volcanic activity হয় নেকি transform boundary are characterized by formation of new crust कि ट्रांसफॉर्म बाउंड्री न्यू क्रस्ट फॉर्मेशन करे नेকি আমি যদি প্লেট টেকটনিক চাও প্লেট টেকটনিক থিওরি তাত মেইনলি আপোনাৰ কি হয় দ্যাট ইজ ওয়ান ইজ ডাইভারজেন্ট প্লেট বাউন্ডারি ঠিক আছে ডাইভারজেন্ট দ্যাট ইজ অ্যানাদার ইজ কনভারজেন্ট ঠিক আছে সেকেন্ড ইজ কনভারজেন্ট থার্ড ওয়ান ইজ ট্রান্সফর্ম ঠিক আছে তো কনভারজেন্ট তাকো তিনটা আছে এটা আছে ওশেন ওশেন এটা আছে ওশেন কন্টিনেন্ট এটা আছে কন্টিনেন্ট কন্টিনেন্ট ঠিক আছে তো ইয়াত কি কৈছে যে ডাইভারজেন্ট বাউন্ডারি দুখন প্লেট কি হয় আপোনাৰ ডাইভার্জ হয় ঠিক আছে এই ডাইভারজেন্ট প্লেট বাউন্ডারি আপনার দ্যাট ইজ লাইক দ্যাট তো এখানে ডাইভার্জ হয়ে আছে এইফালে ডাইভার্জ হয়ে আছে তো এই ডাইভারজেন্ট বাউন্ডারিজ আর সাইট ফর সিগনিফিকেন্ট ভলকেনিক অ্যাক্টিভিটি ইয়েস কারণ ডাইভার্জ হওয়ার কারণে কি হয় আপনার আর্থর ক্রাস্টর পৰা আর্থর মেন্টেলৰ পৰা বা আপার মেন্টেলৰ পৰা কি হয় আপনার ম্যাগমা ওলাই আহে আর ইয়াত কি হয় আপনার ভলকেনিক ইরাপশন হয় and that lead to the formation of mid oceanic ridge so statement 1 is correct transform boundary characterized by transformation of new crust so transform boundary that is আপোনাৰ স্লাইড এন্ড গ্লাইড হয় ঠিক আছে তো তাক আমি ট্রান্সফর্ম বুলি কই ডাইভারজেন্ট কি হয় দুখন প্লেট ডাইভার্জ হয় কনভারজেন্ট দুখন কি হয় কনভার্জ হয় ঠিক আছে সো ট্রান্সফর্ম বাউন্ডারিত কোনো ধৰণৰ আপোনাৰ নিউ ক্রাস্টৰ ফর্মেশন নহয় আপোনাৰ ইয়াত ফর্মেশন হয় কিন্তু ইয়াত নো মেজর ইফেক্ট ফর্মেশন ঠিক আছে সো অনলি ওয়ান ইজ ট্রু ঠিক আছে সো স্টেটমেন্ট 1 is true so only one statement is true next আপোনাৰ which of the following statement is true the mid Atlantic region is example of divergent boundary তো আমি সকলোৱে জানো যে আমাৰ যেটো আটলান্টিক মহাসাগৰ আছে that is এটো যদি আমি ওয়ার্ল্ড ম্যাপ রাফলি ড্র কৰো not in a very serious way ঠিক আছে কোনোবা অফেন হৈ যায় স্যার আপনি ऐसा कर दे तो এটো ঠিক আছে এটো আপোনাৰ কি হয় that is world map in a very rough way just because of understanding ঠিক আছে তো ইয়াত আছে মিড আটলান্টিক রিজ ইয়াক আমি কি বুলি কো মিড আটলান্টিক রিজ এনেকো আপোনাৰ কি হয় আন্ডার ওয়াটার জৰিলো এনেকা সাগৰ আছে সাগৰ এনেকা পাহাৰ আছে তাক আমি মিড আটলান্টিক রিজ বুলি কো তো তাৰ ফর্মেশন কেনেকুৱা হৈছিল আপোনাৰ এখন প্লেট আছে ধৰিলা লাইক দ্যাট আৰু এখন প্লেট লাইক দ্যাট ঠিক আছে এই দুইখন কি হল ডাইভারজেন্ট হল এইফালে ডাইভারজেন্ট হল তো ডাইভারজেন্ট হোৱাৰ কাৰণ কি হল ইয়াতে গ্যাপ হৈ গল আৰু গ্যাপৰ পৰা আপোনাৰ এনেকুৱা কি হল আপোনাৰ লাভা ওলাই আহি ইয়াত কি হল আপোনাৰ মিড ওশেনিক রিজৰ ফর্মেশন হল তার এটা এক্সাম্পল হল আপোনাৰ মিড আটলান্টিক রিজ আটলান্টিকত পোৱা যায় আন্ডার ওয়াটার মাউন্টেন ওয়ান অফ দ্য লংগেস্ট চেইন মাউন্টেন ইন দ্য ওয়ার্ল্ড ঠিক আছে কিন্তু পানীৰ তলত আৰু কিহৰ কাৰণে দুখন প্লেট এনেকুৱা ডাইভার্জ হোৱাৰ কাৰণে ভিতৰৰ পৰা লাভা মেগমা ওলাই আহি এই কি হয় আপোনাৰ a paharar formation hoy so the mid Atlantic region is an example of divergent boundary yes divergent plate boundary example hoy the East African rift valley is an example of convergent boundary to East African rift valley yate apunar ei falor pora start hoy from here to here ঠিক আছে তো আফ্রিকা যদি আমি সাউথ ইস্ট আফ্রিকান তো ইয়াতে এখন হল আফ্রিকাৰ ম্যাপ তো ইয়াতে কেইটামান লেক আছে তো ইয়াৰ পৰা এনেকুৱা দেখা গৈ আছে যে এই পাৰ্টটো কি হৈ আছে আফ্ৰিকাৰ পৰা আপোনাৰ কি হৈ আছে লাহে লাহে গৈ আছে তো এটো কিহৰ কাৰণে গৈ আছে নট ফৰ কনভারজেন্স it is for divergence so statement 2 is incorrect so সেই কাৰণে আপোনাৰ correct answer is 1 ঠিক আছে so এটো ইস্ট আফ্রিকান রিফট ভ্যালি কি হয় ডাইভারজেন্ট বাউন্ডারি নট কনভারজেন্ট কনভারজেন্টত কি হয় আপোনাৰ দুখন আহি কোলাইড হয় ইয়াতে যেনেকুৱা আমাৰ হিমালয় ফর্মেশন হয় ডাইভারজেন্টত কি হয় আপোনাৰ সেপাৰেট হয় ডিপ্রেশন অফ ফর্মেশন হয় so answer A is correct only statement 1 ঠিক আছে তো নেক্সট কোয়েশ্চন আপোনাৰ what type of magma has high silica content and result to explosive eruption তো হাই সিলিকা কন্টেন্ট কোনটোত থাকে তো ইয়াত আমি এই এসিডিক ম্যাগমা আৰু বেসিক ম্যাগমাৰ ডিফারেন্স শুনি চাম ঠিক আছে যেতিয়া ভলকেনিক ইরাপশন হয় ঠিক আছে ভলকেনিক ইরাপশন তো মেইনলি ইয়াৰ পৰা তিনটা বস্তু ওলাই আহে আপোনাৰ এটা হল আপোনাৰ ম্যাগমা ঠিক আছে এটা হল আপোনাৰ দ্যাট ইজ ওয়াটার ভেপার এন্ড গ্যাসেস আৰু এটা হল আপোনাৰ দ্যাট ইজ ডাস্ট পার্টিকেল ঠিক আছে
সো এই তিনটা বস্তু ওলাই আহে আৰু মেগমা দুই ধৰণৰ হ'ব পাৰে ওৱান ইজ এচিডিক মেগমা এণ্ড ওৱান ইজ বেচিক মেগমা তো এচিডিক মেগমা কোনটো হয় য'ত সিলিকাৰ কন্টেন্ট বেছি হয় আইৰণ কম হয় ঠিক আছে তো হাই সিলিকা দ্যাট ইজ এচিডিক আৰু হাই ভিস্কোসিটি মানে আপোনাৰ চিপচিপা যেটো হয় অইল আৰু পানীৰ ভিতৰত যদি চোৱা তো অইলৰ কি হয় আপোনাৰ ভিস্কোসিটি বেছি হয় তো হাই ভিস্কোসিটি কাৰ হয় দ্যাট ইজ সিলিকা কন্টেন্ট বেছি হলে ঠিক আছে আৰু সেই কাৰণে ই কি হয় আপোনাৰ মেইনলি কোন ফৰ্মেশন কৰে ঠিক আছে হাই সিলিকা কন্টেন্ট বা এচিডিক মেগমা আৰু এটো এক্সপ্লোসিভ হয় ঠিক আছে হাই প্ৰেসাৰ বিল্ড আপ হয় লাইট কালাৰ হয় কিন্তু ফাইন গ্ৰেইন হয় ঠিক আছে আৰু স্ট্ৰেটাৰ ভলকানো এইবিলাক কি হয় ফৰ্মেশন হয় যেনেকৈ আপোনাৰ মাউন্ট হেনলি মাউন্ট ভেসুভিয়াস কিন্তু বেসিক মাগমা যেটো এটোত কি হয় আইৰণৰ কন্টেন্টটো বেছি হয় ঠিক আছে আৰু সিলিকাৰ কন্টেন্টটো কি হয় আপোনাৰ লো হয় তো সেই কাৰণে লো ভিস্কোসিটি ঠিক আছে আৰু লো ভিস্কোসিটিৰ কাৰণে কি হয় আপোনাৰ মেইনলি আপোনাৰ প্লেটো ফৰ্মেশন হয় এনেকুৱা লো ভিস্কোসিটি আপোনাৰ খিচিৰি যা ঠিক আছে সেই কাৰণে প্লেটো ফৰ্মেশন হয় তো মাউনা লোৱা ডেক্কান ট্ৰেপস আমাৰ যেটো এই ইয়াৰ ডেক্কান ট্ৰেপ যেটো হয় বহুত ডাঙৰ ঠিক আছে তো এইটো কি মেইনলি আমাৰ বেসিক মেগমাৰ ফলত ঠিক আছে তো সি ইজ দা কারেক্ট আনসার সিলিকা কি হয় এসিডিক মেগমা সো নেক্সট কোয়েশ্চন হোয়াট ইজ দা প্রাইমারি ডিফারেন্স বিটুইন হট স্প্রিং এন্ড গিজার্স তো আমি সকলোৱে জিওগ্ৰাফি যেতিয়া পঢ়ো ভলকানিজম তাত হট স্প্রিং আৰু গিজাৰ দেখিবলৈ পাও তো হট স্প্রিং erupt periodically while geyser flow continuously geyser erupt periodically while hot spring flow continuously hot spring are always cooler than geyser are only found near volcanic region comment to আপোনালোকে জনাব সো ইয়াৰ কারণ আনসারটো হল দ্যাট ইজ হট স্প্রিং কি হয় কোনো এটা জায়গাত আপোনাৰ যদি গৰম পানী পোৱা যায় গৰম পানী কিয় পোৱা যায় ধৰি লোৱা এটো হল আপোনাৰ এটা জায়গা ঠিক আছে তাত এটা লেক টাইপ আছে তাত গৰম পানী পোৱা গৈছে মেইনলি ইয়াত মেগমা আছে তাৰ তলত আৰু মেগমা কি হয় ওপৰৰ পানীখিনি গৰম কৰি দিয়ে তো তাক কি বুলি কোৱা হয় হট স্প্রিং বুলি কোৱা হয় আৰু গিজাৰ কি হয় কোনো এখন জায়গাত বহুত বেছি বিল্ড আপ প্ৰেসাৰ বাঢ়ি যায় তাৰ ফলত যেখিনি পানী আপোনাৰ এই ত্ৰপ প্ৰেসাৰ কি হয় ইজেক্ট হয় ঠিক আছে আপোনাৰ এনেকুৱা তো ইয়াক কি বুলি কোৱা হয় গিজাৰ বুলি কোৱা হয় তো বি ইজ দা কারেক্ট আনসার আৰু এই গিজাৰটো এনেকুৱা নহয় যে সকলো সময়ত এনেকা আহিব এটো পিৰিয়ডিকলি ইৰাপ্ট হয় ঠিক আছে তো গিজাৰ ইৰাপ্ট পিৰিয়ডিকলি while hot spring flow continuously আর hot spring to লাহে লাহে continuously কি হয় আপোনাৰ ফ্লো হয় আৰু এই গিজাৰটো সকলো জায়গাত পোৱা না যায় hot spring আমাৰ ইন্ডিয়াটো আছে অসমতো আছে কাৰ্বি আংলং গৰম পানী বুলি কয় কিন্তু আপোনাৰ যেটো hot spring আছে এটো only found in আপোনাৰ Yellowstone National Park USA and New Zealand and আপোনাৰ আইসল্যান্ডত পোৱা যায় এই তিনটা জায়গাত মেইনলি আপোনাৰ কি হয় আপোনাৰ এই যেটো গিজাৰ হয় এটো পোৱা যায় ঠিক আছে তো এটো মনত ৰাখিব Next question আপোনাৰ ক্লাইমেটলজিৰ পৰা চাম ঠিক আছে তো আলবিডো ইজ ডিফাইন্ড এজ তো আলবিডো কাক কোৱা হয় আপোনালোকে কমেন্টত জনাব the total amount of solar radiation absorbed by earth surface the ratio of reflected solar radiation to the total incoming solar radiation the heat emitted by earth surface the energy তো আমি সকলোৱে জানো যে সান যেটো আছে এটো কি কৰে আপোনাৰ সানৰ পৰা সানলাইট ৰিলিজ হয় ঠিক আছে আৰু এই আৰ্থত কি হয় বহুতো সাবস্টেন্সেস আছে যেনেকৈ আপোনাৰ ধৰিলো ইয়াত আছে আইস তো যেতিয়া হিট সানলাইট আহে অহাৰ পিছত আপোনাৰ আৰ্থত কি হয় আৰ্থত আহি পৰে আৰু আৰ্থৰ পৰা এটো কি হয় ৰিফ্লেক্ট বেক কৰা তো এমাউন্ট অফ সানলাইট ইজ ৰিফ্লেক্টেড বেক that is called albedo তো সবতকে বেছি albedo কার আছে আপোনাৰ সিরাস ক্লাউড তাৰ পিছত আপোনাৰ স্নো ঠিক আছে কিন্তু ব্ল্যাক সোইলৰ সবতকে কম আপোনাৰ কি হয় albedo তো ব্ল্যাক সোইলে কি কৰে হিট বেছি ট্র্যাপ কৰি দিয়ে সেই কাৰণে আৰ্থৰ হিট বাজেটটো বাঢ়ি যায় ঠিক আছে তো এটোক albedo বুলি কোৱা হয় the amount of sunlight is reflected back is called albedo ঠিক আছে তো b is the correct answer the ratio of reflected solar radiation to total incoming solar radiation that is called albedo ঠিক আছে নেক্সট কোয়েশ্চন আপোনালোকে জনাব উইথ ৰেফাৰেন্স টু ল্যাটিটিউড এন্ড লংগিটিউড কনসিডার দ্য ফলোইং স্টেটমেন্ট আনসার longitude line converge at pole all longitude lines are different length देखो अगर हम लैटिट्यूड और लॉन्गिट्यूड देखें तो ये अर्थ है these are some imaginary lines तो अगर latitude की होय আপোনাৰ जो लेट के जाता है এনেকুৱা ইয়াত ৰাখিব ঠিক আছে মনত ৰাখিব so this is আপোনাৰ 0 degree longitude which divide earth into two equal halves that is আপোনাৰ northern hemisphere and southern hemisphere and some of the important latitude are আপোনাৰ ইয়াত 1 degree আছে 2 degree আছে কিন্তু important হয় 23 and half এই latitude টো কি বুলি কোৱা হয় আপোনাৰ 23 half north এটো কি বুলি কোৱা হয় 23 half South 23 half north এটো ট্রপিক অফ ক্যান্সার বুলি কোৱা হয় এটো ট্রপিক অফ ক্যাপ্রিকন বুলি কোৱা হয় 66 half এটো কি বুলি কোৱা হয় আপোনাৰ আর্কটিক সার্কেল আৰু 66 half এটো কি বুলি কোৱা হয় হাফ সাউথ এটো কি বুলি কোৱা হয় এন্টাৰ্কটিক সার্কেল বুলি কোৱা হয় ইয়াত 90 ডিগ্ৰী নর্থ এটো কি বুলি কোৱা হয় নর্থ পোল আৰু 90 ডিগ্ৰী সাউথ এটো কি বুলি কোৱা হয় আপোনাৰ সাউথ পোল বুলি কোৱা হয়
ইজ দ্যাট ক্লিয়াৰ 90 ডিগ্ৰী নৰ্থ এণ্ড 90 ডিগ্ৰী চাউথ তো এইকেইটা ইম্পৰ্টেণ্ট লেটিটিউড হয় তো আৰু লংগিটিউড যদি আমি চাওঁ দ্যাট ইজ দিছ ওৱান লংগিটিউড আপোনাৰ পোলছৰ পৰা পোলছলৈকে নৰ্থ পলৰ পৰা চাউথ পললৈকে কি কৰা হয় একো ড্ৰ কৰা হয় ঠিক আছে নৰ্থ পল টু চাউথ পল নৰ্থ পল টু চাউথ পল ঠিক আছে দিছ ওৱান ইজ পোলছ তো ইয়াত দেখা আপোনাৰ লংগিটিউড লাইন্স কনভাৰ্জ এট পোল ঠিক আছে ইয়াত কনভাৰ্জ হৈ আছে ঠিক আছে কিন্তু লেটিটিউড কনভাৰ্জ নহয় অল লংগিটিউড লাইন্স আৰ ডিফাৰেণ্ট লেংথ কিন্তু এইবিলাক ডিফাৰেণ্ট লেংথ হ'ব নেকি নহ'ব কিন্তু ইয়াৰ অল লেটিটিউড হেভ ডিফাৰেণ্ট লেংথ so statement 2 is incorrect but statement 1 is correct so answer will be statement 1 correct but statement 2 is incorrect ठीक है तो C is the correct answer next question with reference to the latitude and longitude consider the following statement the latitude of the north pole is 90 degree north yes the latitude of south pole is 180 degree no that is etu apuna ki hobo international date line prime sorry that is 90 degree south so statement 2 is incorrect 1 is correct ठीक है तो statement 1 is correct but statement 2 sorry statement 1 is incorrect statement 2 is correct the latitude of the south pole is 180 degree no the latitude of south pole is 180 degree no the latitude of north pole is not 90 degree yes so here answer 1 is correct but statement 2 is incorrect yes yes C is the correct answer sorry C is the correct answer with reference to latitude and longitude consider the following statement statement 1 the prime meridian passes through greenwich yes যেটো prime meridian যেটো আর্থক দুটা ইকুয়াল হালবত ডিভাইড করে ওয়েস্ট আর ইস্ট সো এটো আপনার গ্রিনউইচ ইংল্যান্ডের উপর ফলে যায় the prime meridian divides the earth northern and southern no northern and southern নেই western and eastern so 2 is incorrect 1 is correct statement 1 is correct but statement 2 incorrect ठीक है so next which pressure belt is associated with most of the world desert तो কোনটো প্রেসার বেল্টত আপোনাৰ most of the world desert হয় তো আমি যদি চাও তেতিয়া হলে আর্থ টোটাল अराउंड কেইটা প্রেসার বেল্ট আছে that is 7 প্রেসার বেল্ট so first one is that is this one আপোনাৰ 10 degree north to 10 degree south ইয়াত এটো কি বুলি কোৱা হয় ইকুৱেটৰিয়েল লো প্রেসার বেল্ট দেন আপোনাৰ 30 to 35 this one এটো কি বুলি কোৱা হয় subtropical high pressure belt ঠিক আছে then subpolar low pressure belt subpolar low pressure belt then equatorial high pressure belt same like that in the southern hemisphere that is subtropical high pressure belt then subpolar low pressure belt and then equatorial high pressure belt ঠিক আছে তো সাতটা আছে then which pressure belt is associated with most of the world desert তো আমি যদি চাও তেতিয়া হলে আমি যদি ওয়ার্ল্ডৰ ম্যাপটো চাও like that ঠিক আছে আফ্রিকা তো most of the desert আপোনাৰ এই ইয়াতে নামিব ডেজার্ট কালাহারি ডেজার্ট ইয়াতে পোৱা যায় ঠিক আছে that is in high আপোনাৰ that is subtropical high pressure belt তো কিহৰ কাৰণে আমি বিলাক আপোনালোকে আমাৰ ভিডিও লেকচাৰ সিৰিজ ফিজিক্যাল জিওগ্ৰাফি গৈ চাব পাৰে ঠিক আছে তো subtropical high pressure belt most of the world desert কাৰণ আপোনাৰ যিখিনি ট্ৰেড উইন্ড হয় এখিনি অনশোর হয় কত ইয়াতে আপোনাৰ ইন দা ইস্টার্ন সাইড ঠিক আছে আৰু অফশোর হৈ যায় কত ওয়েস্টার্ন সাইড অফ দা কন্টিনেন্ট তো সেই কাৰণে মোস্ট আৰু এজ ওয়েল এজ ইয়াত আপোনাৰ কি হয় হাই প্রেসার আহি পৰে হাই প্রেসার ফলত দ্যাট ইজ আপোনাৰ এই বৰষুণ নহয় ডিউ টু আপোনাৰ কনভেকশন বা উপৰ ফালে নহয় তো সেই কাৰণে হাই প্রেসার এরিয়াত কি হয় বৰষুণ কম হয় তো সেই কাৰণে ঠিক আছে তো নেক্সট আপোনাৰ কনসিডার দ্য ফলোইং স্টেটমেন্ট দ্য পোলার সেল এক্সটেন্ড from 60 degree to the poles ঠিক আছে polar cell extend from 60 degree to the poles তো polar cell যেটো আপোনাৰ this one ইয়াত কি হয় আপোনাৰ এটো হল that is 10 degree north to 10 degree south ইয়াৰ পৰা এনেকৈ এটা সেল ফৰ্মেশন কৰে এটো তাৰপিছত আপোনাৰ এই polar cell ইয়াত এনেকা সেল ফৰ্মেশন কৰে তাৰপিছত আপোনাৰ that is this one then this one তো ইয়াত আপোনাৰ হেডলি সেল ফেৰেল সেল and polar cell তো polar cell extend from ইয়াত আমি চাইলো তো this one is polar cell ঠিক আছে then feral cell and then headley cell তো polar cell extend from 60 degree to the poles তো yes from 60 degree then to poles the air in the polar cell sinks near the pole so sinks near the pole yes sinks and ইয়াত কি হয় আপোনাৰ ascend হয় ঠিক আছে তো both statement 1 and 2 are correct next question try to give answer consider the following statement about monsoon would blow from
southwest during the west season in South Asia. They are the result of different heating of land and sea. ঠিক আছে, আমি অলরেডি বহুত ডিটেইলছত ডিসকাস কৰিলো মনসুন। সো ইয়াত যদি আমি চাও তো মনসুন উইন্ড ব্লো ফ্রম সাউথ ইস্ট ডিউরিং ওয়েট সিজন ইন সাউথ এশিয়া। চোৱা এইটো হল সাউথ আৰু এইটো হল আপোনাৰ ওয়েস্ট আৰু এইটো হল ইস্ট। সো ইয়াত কি আছে আপোনাৰ সাউথ ওয়েস্ট মনসুন উইন্ড ব্লো ফ্রম সাউথ ওয়েস্ট ডিউরিং দ্য ওয়েট সামার সিজন ইন সাউথ এশিয়া। ইয়েস, সাউথৰ পৰা ওয়েষ্টৰ পৰা আহে তো সাউথ ওয়েস্ট মনসুন বুলি কোৱা হয়। ঠিক আছে, তো দ্যাট ইজ স্টেটমেন্ট 1 ইজ কারেক্ট। দে আর রিজাল্ট ইন দ্য ডিফারেন্ট হিটিং অফ ল্যান্ড এন্ড সি। ইয়েস, দে আর সাউথ ওয়েস্টৰ পৰা আহে, কিন্তু ইয়াত কি আছে আপোনাৰ that is east আছে। so statement 1 is wrong and আপোনাৰ result different in yes ইয়াত কি হয় due to shifting of ITCZ ইয়াতে ITCZ আহি যায় মানে ডাইৰেক্ট সানলাইট ইয়াৰ ওপৰত পৰি যায়। তো ডাইৰেক্ট সানলাইট পৰাৰ কাৰণে কি হয় ইয়াত বহুত বেছি হিটিং হয় আৰু হিটিংৰ কাৰণে ইয়াত ল' প্ৰেছাৰ ক্ৰিয়েট হৈ যায় লেণ্ড মাছত আৰু ইয়াত আপোনাৰ সাগৰত ইণ্ডিয়ান অ'চিয়ানত হাই প্ৰেছাৰ ক্ৰিয়েট হৈ যায়। আৰু wind always blow from high pressure to low pressure but Coriolis force deflect its direction, then again after crossing equator it bend towards India and gives maximum rainfall in the month of June-July in the Indian continent. So statement 2 is correct but 1 is wrong. Next question, consider the following statement about trade wind. Trade wind blow from subtropical high towards the equatorial low pressure zone. In the southern hemisphere they are deflected towards the north due to Coriolis effect. তো আমি যদি আপোনাৰ মেইনলি প্ৰাইমাৰী উইণ্ড চাওঁ তেতিয়াহ'লে দিছ ওৱান ইজ 10 ডিগ্ৰী নৰ্থ টু 10 ডিগ্ৰী চাউথ 30 to 35। ঠিক আছে, 30 to 35 দিছ ওৱান ইজ 30 to 35 চাউথ। চ' ইয়াৰ পৰা কি হয় আপোনাৰ ডিউ টু ল' প্ৰেছাৰ কি হয় wind ascending then again in descent, wind ascend then in 30 to 35 it's descend and the descendant wind create here high pressure but due to ITCZ কি হয় আপোনাৰ ইয়াতে হয় ইয়াত কি হয় ল' প্ৰেছাৰ ক্ৰিয়েট হয়। তো wind always movement from high pressure to low pressure but Coriolis force deflects its direction to the right in northern hemisphere and same way here that is in high pressure and here low pressure. So wind movement from high pressure to low pressure but Coriolis force deflects its direction towards this. So the movement like that from east to west. So this is called starlies or trade wind. So this wind is known as starlies. From east it's originate, so its name is starlies or trade winds. So yat ki koi ase the trade wind blow from subtropical high. Yes, this one is subtropical high pressure belt because of the air descending here. Subtropical high towards equatorial low. Yes, towards this one is equatorial low pressure belt because here due to temperature air rise up, equatorial low pressure belt. The southern hemisphere they are deflected towards north. In southern hemisphere they are deflected towards northeast, towards north this one and east northeast. No northeast, it is southwest. ठीक है, so deflected towards southwest not northeast. So statement 1 is correct but 2 is incorrect. So correct answer will be A. ঠিক আছে, নেক্সট কনসিডার দ্য ফলোইং স্টেটমেন্ট অ্যাবাউট ওয়েস্টার্লিজ। সো ওয়েস্টার্লি কোনটো হয় দিস ওয়ান ইজ ওয়েস্টার্লি। সো এইখিনি ইয়াৰ পৰা ইয়াতে হাই প্ৰেছাৰ হৈ যায় ইয়াত ল' প্ৰেছাৰ। সো ডিউ টু মুভমেণ্ট অফ ৱেষ্ট, ঠিক আছে, তো ইয়াক আমি কি বুলি কওঁ ওয়েস্টার্লিজ বুলি কওঁ। ঠিক আছে, তো ওয়েস্টার্লিজ কি কুৱেশ্যন ওয়েস্টার্লি অকাৰ 35 to 65 লেটিটিউড both hemisphere. Westerly are stronger, more consistent in northern hemisphere due to larger land mass. No, westerly are, so statement 2 কি হয় আপোনাৰ ইনকাৰেক্ট হয় কাৰণ ইয়াতে আপুনি যদি সাউথার্ন হেমিস্ফিয়ার ইজ ডমিনেটেড বাই ওশেন। ঠিক আছে, তো সেই কারণে সাউথার্ন হেমিস্ফিয়ারত কি হয় ওয়েস্টার্লি বিকাম মোর স্ট্রং কারণ ল্যান্ডমাস থাকিলে কি হয় আপনার ফ্রিকশনাল ফোর্স আহি যায় বা বেলেগ ফোর্সেস আহি যায়, কিন্তু যদি একদম ওশেন থাকে তেতিয়াহ'লে কি হয় ই গ্রেটার স্পিড লৈ লয়। আমি কেইটামান নামেৰে জানো যেনেকৈ আপোনাৰ ফিউৰিয়াছ 50 আপোনাৰ ৰয়াৰিং 40s। ঠিক আছে, তো সেই কারণে ইয়াত কি হয় নর্দার্ন হেমিস্ফিয়ারত নহয় লার্জার সাউথার্ন হেমিস্ফিয়ারত কি হয় এইটো আপোনাৰ স্ট্রং হয় আৰু কি
কি হয় মোৰ সো স্টেটমেন্ট 2 ইজ ইনকারেক্ট বাট স্টেটমেন্ট 1 ইজ কারেক্ট occur in 35 to 65 in both the hemisphere 35 to 65 in both the hemisphere ঠিক আছে so answer A that is 1 only next question these are some global wind match the following so harmattan कहाँ पे होता है कत হয় harmattan জন্ডা সিরাক্কো যদি আমি অস্ট্রেলিয়ার ম্যাপ খনি চাও সিরাক্কো ইয়াত হয় এখন হল আফ্রিকা ঠিক আছে আর এইখন হল ইউৰোপ তো সিরাক্কো কি হয় আপোনাৰ ইয়াৰ পৰা ডাস্টি ডেজার্ট এরিয়াৰ পৰা আপোনাৰ এইফালে কি হয় গৈ ব্লাড ৰেইন ফৰ্মেশন কৰে তো সিরাক্কো ইজ ইন আপোনাৰ কত দ্যাট ইজ ইন্ডিয়ান ওশান সাউথার্ন আমেরিকা সো মেডিটেরেনিয়ান ঠিক আছে দেন মনসুন কত হয় আমাৰ ইন্ডিয়ান ওশানত হয় আমি সকলোৱে গম পাওঁ মনসুন ইন ইন্ডিয়ান ওশান ঠিক আছে হারমাটানক ডক্টর উইন্ড বুলি কোৱা হয় ইয়াৰ যেখানে ডাস্টি আপোনাৰ উইন্ড আছে বা ডাস্টি এয়ার আছে এখানে কি হয় আপোনাৰ এইফালে আফ্রিকান আপোনাৰ এইফালে লৈ আহে ঠিক আছে সো ম্যাচ দ্য ফলোইং তো আমি যদি চাও দ্যাট ইজ A3 সাহারা ডেজার্ট হারমাটান yes harmattan is in Sahara Sirocco is in Mediterranean B2 Sirocco sorry B2 nahi B2 yes Zonda South America C4 and monsoon A that is option A is correct A3 B2 C4 and D1 so answer B is correct these are the local wind तो Chinook कोता है नॉर्थ अमेरिका ब्लिजार्ड नॉर्थ अमेरिका कोल्ड विंड হয় ঠিক আছে ব্লু খিনি কোল্ড উইন্ড বোরা কি হয় কোল্ড উইন্ড আপোনাৰ আলপছৰ আশেপাশে বুরান these are the type of blizzard এখিনি কত আপোনাৰ কারাবুরান কত আহে আপোনাৰ মঙ্গোলিয়া বুরান রাশিয়া কোল্ড উইন্ড হারমাটান এই সাহারা ডেজার্টৰ পৰা আপোনাৰ গালফ অফ গুয়েনা সিরক্কো ফ্রম সাহারা ডেজার্ট টু ইউরোপ লু ইন ইন্ডিয়া ঠিক আছে জন্ডা সাউথ আমেরিকা ঠিক আছে ব্রুস্টার কত অস্ট্রেলিয়া তো এখানে মনত রাখিব নেক্সট আপোনাৰ এটা কোয়েশ্চন ম্যাচ দা ফলোইং তো আমি যদি চাও বেল্ট অফ কাম তো কোনটো এরিয়াক বেল্ট অফ কাম বুলি কোৱা হয় তো যেটো ইকুৱেটৰিয়েল লো প্ৰেছাৰ বেল্ট তো ইয়াক বেল্ট অফ কাম বুলি কোৱা হয় ঠিক আছে সো ইকুৱেটৰিয়েল লো প্ৰেছাৰ বেল্ট তাৰপিছত আপোনাৰ ডিফ্লেক্টিভ ফোর্স সো আমি জানো যে আপোনাৰ ডিফ্লেক্টিভ ফোর্স কিহৰ কাৰণে হয় কোৰিলিছ কাৰণে কোৰিলিছ ফোর্স কি হয় আৰ্থৰ ৰটেশনৰ কাৰণে যিখিনি উইন্ড ফ্ৰম here to want to move towards there due to high pressure low pressure they deflect towards they deflect to our right in northern hemisphere and in left towards southern hemisphere ঠিক আছে তো ডিফ্লেক্টিভ ফোর্স কাক বুলি কো কোৰিলিছ ফোর্স হক দেন রোয়ারিং 40 কোত হয় আপোনাৰ মেইনলি ওয়েস্টার্লিজৰ কাৰণে আৰু হারমাটানক ডক্টর উইন্ড বুলি কোৱা হয় সো কারেক্ট অপশন would be that is B A4 B3 B2 C3 D1 next question 24 which of the following statement about absolute humidity it is the weight of water vapor per unit volume of air it is unaffected by changing temperature or pressure try to give answer hello okay so the answer will be that is it is the weight of water vapor per unit volume of air yes this is correct it is unaffected by changing in temperature humidity কি হয় আমাৰ এয়ারত যেখিনি আপোনাৰ water vapor থাকে তাক আমি humidity বুলি কও গৰম বেছি হলে কি হয় বেছি আপোনাৰ কি হয় এয়ারত water vapor হয় এটোৰ एग्जांपल আপুনি যেতিয়া ঠাণ্ডা দিন আহে তেতিয়া হয় ময়শ্চাৰাইজাৰ ক্ৰীম লাগাব লাগে কাৰণ এয়ারত কি হয় আপোনাৰ water vapor কমি যায় ঠিক আছে so it is unaffected by change in temperature or pressure so A is the correct answer next what is the weather front to weather front ki hoy apuna front ki hoy to front ami hokule gom pao that is a boundary between two contrasting air masses eifale ki hoy warm air aru eifale apuna cold air jetia movement hoy thik ase cold air eifale movement hoy ase warm air eifale ei jeto slope hoy yak ki boli koa hoy front boli koa hoy thik ase front are in four type thik ase ami physical geography discuss korisu thik ase to boundary between two air masses different densities so A is the correct answer ঠিক আছে A correct ঠিক আছে আৰু ফ্রন্ট চাৰিটা হয় এটা হয় আপোনাৰ warm air visit to the cold air that is warm front then cold air visit warm air then occluded front then stationary front ঠিক আছে so next question আপোনাৰ cyclone form around areas of high pressure
and high pressure areas are associated with descending air which lead to calm weather condition. No, जो cyclone कट হয় যত আপোনাৰ লো প্ৰেছাৰ চেণ্টাৰত হয় ঠিক আছে এফালৰ পৰা কি হয় হাই প্ৰেছাৰৰ পৰা আপোনাৰ কি আহে লো প্ৰেছাৰ লৈকে কি আহে এয়াৰ আহে ইয়াক এটো কি বুলি কোৱা হয় আমি সাইক্লোন বুলি কও ঠিক আছে কিন্তু হাই প্ৰেছাৰ যেটো কৈছে এটো এন্টি সাইক্লোন সো এজারশন হাই প্ৰেছাৰ এৰিয়াজ আৰ এসোসিয়েটেড উইথ ডিসেন্ডিং এয়ার হাই প্ৰেছাৰত ইয়েস এয়ার কি হয় ডিসেন্ড হয় কিন্তু লো প্ৰেছাৰত কি হয় এয়ার অ্যাসেন্ড হয় ঠিক আছে দিস ইজ কারেক্ট বাট assumption ইজ রং সো ডি ইজ দ্য কারেক্ট আনসার এ ইজ ফলস বাট আর ইজ ট্রু ঠিক আছে তো এটো আপুনি এন্টি সাইক্লোন বুলি কও আৰু এন্টি সাইক্লোন কি হয় ডিসেন্ড হয় আৰু সাইক্লোন কি হয় এয়ার অ্যাসেন্ড ঠিক আছে তো এই সাইক্লোনক ডিফারেন্ট এরিয়া ডিফারেন্ট নামেৰে জনা যায় যেনেকৈ হাৰিকেন কেৰিবিয়ান সি ঠিক আছে সাইক্লোন ইন ইন্ডিয়ান ওশেন টাইফুন ইন সাউথ চাইনা সি টাইফু ইন জাপান এন্ড উইলিবিলি ইন অস্ট্রেলিয়া ঠিক আছে একেটা নাম মনত ৰাখিব আপোনাৰ এক্সামত আহে ঠিক আছে তো আমি চালো এতিয়া লাষ্ট ওশনোগ্ৰাফি which ocean was the largest on earth so everyone know that is Pacific Ocean so what is the following oceanic features with ঠিক আছে তো abyssal plain কি হয় আমি যদি oceanor এই ocean bottom relief to south that is like that ঠিক আছে তো এইবিলাক ocean bottom হয় ট্রেঞ্চেস হয় তো abyssal plain কি হয় flat deep ocean floor কি বুলি কয় abyssal plain বুলি কোৱা হয় oceanic ridge form divergent boundary yes আমি অলরেডি ডিসকাস করলো ডাইভারজেন্ট বাউন্ডারি কারণে কন্টিনেন্টাল শেলফ সাবমার্জ এক্সটেনশন অফ কন্টিনেন্ট ওশেন ট্রেঞ্চ ডিপ্রেশন তো ওশেন ট্রেঞ্চ কাক হয় একদম ডিপেস্ট পয়েন্ট অফ ওশেন ট্রেঞ্চ বুলি কোৱা হয় সো কারেক্ট আনসার ইজ A1 B2 C3 D4 ঠিক আছে তো এইটো কি বুলি কোৱা হয় আপোনাৰ কন্টিনেন্টাল শেলফ এইটো স্লোপ ঠিক আছে এইটো হল আপোনাৰ ট্রেঞ্চ দিস ওয়ান ইজ abyssal plain দিস ওয়ান ইজ আপোনাৰ রিজ এইটো হল যেটো টপ বাহিৰত দেখা যায় আইল্যান্ড গুয়েত হল যেটো প্ৰথমে দেখা গৈছিল কিন্তু ডিউ টু ইৰোজন খতম হৈ গল তাক গুয়েত বুলি কোৱা হয় আৰু ঠিক আছে আৰু এইটো যেটো 1000 মিটাৰ হাইট থাকে কিন্তু পানীৰ তলত দ্যাট ইজ সি মাউথ তো মনত ৰাখিব নেক্সট আপোনাৰ ম্যাচ দা ফলোইং ওশেনিক রিজন উইথ देयर ফিচার তো গালফ কাক কয় বে কাক কয় স্ট্রেট কাক কয় আমি যদি ইখনৰ এক্সাম্পল দিও দিস ওয়ান এটো হল আফ্রিকা দিস ওয়ান ইজ রেড সি দিস ওয়ান ইজ পার্সিয়ান গালফ দিস ওয়ান ইজ ইন্ডিয়া দিস ইজ মালায়া পেনিনসুলা ঠিক আছে দিস ওয়ান ইজ ইন্ডোনেশিয়ান আর্কিপেলাগো ঠিক আছে তো এই যেটো এরিয়া ইয়াত কি হয় সারাউন্ডেড বাই ওয়াটার থ্রি সাইডত কি আছে সারাউন্ডেড বাই ওয়াটার থ্রি সাইড সারাউন্ডেড বাই ল্যান্ড তো এইটো কি বুলি কোৱা হয় থ্রি সাইড আপোনাৰ কি আছে ল্যান্ড আছে ঠিক আছে বাট নেরো ওপেন দিস ইজ কল্ড গালফ তো এইটো কি বুলি কোৱা হয় গালফ বুলি কোৱা হয় সেম আপুনি দিস ওয়ান ইজ সারাউন্ডেড বাই থ্রি সাইড ল্যান্ড কিন্তু ওয়াইড ওপেনিং দিস ওপেনিং ইজ ওয়াইড সো এই ওয়াইড ওপেনিং এটো কি বুলি কোৱা হয় বে বুলি কোৱা হয় ঠিক আছে আৰু স্ট্রেট কাক কোৱা হয় দুটা লার্জ ওয়াটার বডিক এটা সৰু প্যাসেজে যদি কানেক্ট কৰে তাক স্ট্রেট বুলি কোৱা হয় দিস ওয়ান দ্যাট ইজ মালাক্কা স্ট্রেট সো ইয়াত আপোনালোকে চাব গালফ সারাউন্ডেড থ্রি সাইড বাই ল্যান্ড লার্জ ওয়াটার বডি ওয়াটার অলমোস্ট কমপ্লিটলি সারাউন্ডেড বাই ল্যান্ড so which one is correct straight narrow passage of water between two landmass yes this one gulf large body of water almost completely surrounded by land this one is gulf surrounded by three side land this one is bay of Bengal ঠিক আছে so next question apunar consider the following statement regarding the importance of ocean current so ocean current play a crucial role ami সকলে জানো যে ocean current কি হয় আপোনাৰ mainly ocean water যিখিনি আছে movement of ocean water ঠিক আছে like river in the land tak ki bole ko ocean current and that two type of ocean current one is warm ocean current from equator towards the pole and one is cold ocean current from pole towards the equator this is cold ocean current so ocean current play a crucial role in regulating global climate yes it's regulate mainly European climate west European climate ocean current do not significantly affect marine ecosystem yes it's affect marine ecosystem so do not significantly so statement 2 is correct incorrect play a crucial role one is correct then B statement 1 is true statement 2 is false yes these are the ocean current next question match the following Gulf Stream ocean current met with region so Gulf Stream কত হয় আপোনাৰ ইয়াতে that is north Atlantic Ocean ঠিক আছে তো north Atlantic Ocean Gulf Stream Horatio current Horatio is sound like Japanese so it may be in Pacific Ocean to Horatio southern coast of Africa not western Pacific Ocean western coast of North America so western Pacific Ocean this is California current so California in near California so southern coast of Africa no west coast of North America yes California and Agulhas current southern coast of Africa yes Agulhas current this is southern coast of Africa so A
A1, 1A, 2C, yes, 3B and 4D. So A is correct. Next question, which is the following is correct about climatic interaction? El Nino is the large scale ocean atmospheric climate interaction linked with a periodic warming in sea surface temperature across the central and east central equatorial Pacific of South America. El Nino is climate pattern that describe the warming ocean water along the tropical east coast of North America. It is not associated with North America. ठीक है सर, by elimination technique you can find answer. El Nino and La Nina are not related to climatic interaction. Yes, it is related to climatic interaction, so it is incorrect. El Nino and La Nina do not cause any impact on global climate. Yes, it can, so it is incorrect. So option A is correct. El Nino and La Nina. El Nino and La Nina are ocean water circulation. ঠিক আছে, আমি অলৰেডি ফিজিকেল জিঅ'গ্ৰাফি ডিছকাছ কৰিছোঁ আপোনাৰ চেপ্টাৰ El Nino and La Nina. ইয়াত যিমানখিনি টপিক ডিছকাছ কৰিলোঁ তাৰ বিষয়ে যদি আপুনি এই কনচেপ্টটো বুজিব বিচাৰে তেনেহ'লে আমাৰ যিটো প্লেলিষ্ট আছে ফিজিকেল জিঅ'গ্ৰাফি তাত এটা এটা টপিক মই ডিছকাছ কৰিছোঁ, ঠিক আছে, ইন ডিটেইল তাত গৈ চাব পাৰে। ইয়াত আমাৰ হাতত ইমান টাইম নাই যে আমি এইটো ডিটেইলছত ডিছকাছ কৰিম, ঠিক আছে। থেংক ইউ এভৰিৱান। আমাৰ কিউআৰ কোড আমাৰ গ্ৰুপৰ বিল' ডেছক্ৰিপশ্যনত লিংকত ক্লিক কৰি আপোনালোকে আমাৰ গ্ৰুপৰ সৈতে জড়িত হ'ব পাৰে।